নমস্কাৰ ষ্টাডি ৰেষ্টফুলি ইউটিউব চেনেলটোলৈ পুনৰবাৰ আটাইকে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত AHSEC HS ছেকেণ্ড ইয়াৰৰ ইংৰাজী বিষয়ৰ মেমইৰ্ছ অফ এ ছোটা সাহিব নামৰ পাঠটোৰ 2 নম্বৰী কেইটামান প্ৰশ্ন তোমালোকলৈ আগবঢ়াম। আশা ৰাখিছোঁ ভিডিঅ'টি চাই উপকৃত হ'বা। 1 নম্বৰ প্ৰশ্ন, হু ৱাজ জন ৰাউণ্ট্ৰি? জন ৰাউণ্ট্ৰি কোন আছিল? এনচাৰ, John Rowntree was the last British forest officer of Assam. After India became independent, he left Shillong with his family. Later, he went back to England and worked as a journalist. John Rowntree আছিল অসমৰ শেষজন ব্ৰিটিছ বন বিষয়া। ভাৰত স্বাধীন হোৱাৰ পিছত তেওঁ নিজৰ পৰিয়ালৰ সৈতে শ্বিলং এৰি গৈছিল। পাছত তেওঁ ইংলেণ্ডলৈ গৈ সাংবাদিক হিচাপে কাম কৰিছিল। 2 নম্বৰ প্ৰশ্নটো লৈছোঁ, হোৱাট ডাজ জন ৰাউণ্ট্ৰি টক এবাউট ইন মেমইৰ্ছ অফ এ ছোটা সাহিব? মেমইৰ্ছ অফ এ ছোটা সাহিব নামৰ পাঠটিত জন ৰাউণ্ট্ৰিয়ে কিহৰ বিষয়ে আলোচনা কৰিছে? এনচাৰ, ইন দিছ লেচন জন ৰাউণ্ট্ৰি শ্বেয়াৰ্ছ হিজ মেমৰিজ অফ লিভিং ইন আছাম। হি টকছ এবাউট দ্য চিনিক বিউটি অফ দ্য লেণ্ড, দ্য থিক ৱাইল্ডাৰনেছ এণ্ড দ্য ট্ৰাবলছ হি ফেচড হুৱাইল ট্ৰেভেলিং ফ্ৰম ওৱান প্লেচ টু এনাডাৰ। ইট ইজ এ নষ্টালজিক একাউণ্ট অফ হিজ এক্সপিৰিয়েঞ্চেছ। এই পাঠটিত জন ৰাউণ্ট্ৰিয়ে অসমত কটোৱা তেওঁৰ স্মৃতিবোৰ শ্বেয়াৰ কৰিছে। তেওঁ ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য, ঘন হাবিয়নি আৰু এঠাইৰ পৰা আন ঠাইলৈ ভ্ৰমণ কৰোঁতে পোৱা অসুবিধাবোৰৰ বিষয়ে কৈছে। এয়া তেওঁৰ পুৰণি দিনৰ এক আৱেগিক সোঁৱৰণি। 3 নম্বৰ প্ৰশ্ন, গিভ এ ডেছক্ৰিপশ্যন অফ দ্য বাংলো এট গুৱাহাটী হুৱেৰ জন ৰাউণ্ট্ৰি ষ্টেট। গুৱাহাটীত জন ৰাউণ্ট্ৰি থকা বঙলাটোৰ বৰ্ণনা দিয়া। Answer, the bungalow was on the south bank of the Brahmaputra river. Its walls were painted with the lime wash and the woodwork with earth oil. It had a raised portico used as a carport and a veranda on top. এই বঙলাটো ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰত আছিল। বঙলাটোৰ বেৰত চূণ দিয়া হৈছিল আৰু কাঠৰ কামবোৰত মাটিৰ তেল অথবা আৰ্থ অইল খোৱা হৈছিল। ইয়াৰ সন্মুখত গাড়ী ৰাখিব পৰাকৈ এটুকুৰা ওখ ঠাই আছিল আৰু ওপৰত এখন বাৰাণ্ডা আছিল। 4 নম্বৰ প্ৰশ্ন, গিভ এ ব্ৰিফ ডেছক্ৰিপশ্যন অফ পিকক আইলেণ্ড। উমানন্দ বা পিকক আইলেণ্ডৰ চমু বৰ্ণনা দিয়া। এনচাৰ, ইট ৱাজ অন দ্য নৰ্থ বেংক অফ দ্য ব্ৰহ্মপুত্ৰ। দেৰ ৱাজ এ হিন্দু টেম্পল হুজ ডোম could be seen from Rowntrie's bungalow. Though named Peacock Island, Rowntree saw only monkeys there, not peacocks. এই দ্বীপটো ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰত আছিল। তাত এটা হিন্দু মন্দিৰ আছিল যাৰ গম্বুজটো ৰাউণ্ট্ৰিৰ বঙলাৰ পৰা দেখা গৈছিল। দ্বীপটোৰ নাম পিকক আইলেণ্ড হ'লেও তেওঁ তাত ময়ূৰৰ পৰিৱৰ্তে কেৱল বান্দৰহে দেখিছিল। 5 নম্বৰ প্ৰশ্ন, হোৱাট আনইউজুৱেল ভিজিটৰ ডিড ৰাউণ্ট্ৰি হেভ ইন হিজ বাংলো ওৱান নাইট? এদিন নিশা ৰাউণ্ট্ৰিৰ বঙলালৈ কোন অচিনাকি অতিথি আহিছিল? এনচাৰ, ওৱান নাইট এন আনইউজুৱেল ভিজিটৰ, এ টাইগাৰ কেম টু ৰাউণ্ট্ৰিজ বাংলো। ইটছ ফুটপ্ৰিণ্টছ ৱেৰ ফাউণ্ড ইন দ্য বাংলো কম্পাউণ্ড। ইট ৱাজ লাইকলি ৱাশ্ড আপ দেয়াৰ বাই এ ফ্লাড। এদিন নিশা তেওঁৰ বঙলালৈ অহা অচিনাকি অতিথিজন হৈছে এটা বাঘ। বঙলাটোৰ চৌহদত বাঘটোৰ খোজৰ চিন পোৱা গৈছিল। সম্ভৱতঃ বানপানীৰ বাবে বাঘটো উটি আহি তাত ওলাইছিলহি। 6 নম্বৰ প্ৰশ্ন, হোৱাট ডিলাইটফুল চাইট ডিড দি অথাৰ ওৱান্স উইটনেছ? লেখকে এবাৰ দেখা আনন্দদায়ক দৃশ্যটো কি আছিল? এনচাৰ, অন দ্য নৰ্থ বেংক দি অথাৰ চ এ ফিমেল স্লথ বেয়াৰ কেৰিং হাৰ কিউট কাপ অন হাৰ বেক। দিছ ৱাজ দ্য ডিলাইটফুল চাইট ডেট এমেজড হিম। উত্তৰ পাৰত লেখকে এজনী ভালুকে নিজৰ পিঠিত এটা মৰম লগা পোৱালি কঢ়িয়াই নিয়া দেখিছিল। এইটোৱেই আছিল তেওঁ দেখা সেই আনন্দদায়ক দৃশ্য। 7 নম্বৰ প্ৰশ্ন, হোৱাট ডাজ ৰাউণ্ট্ৰি চে এবাউট দ্য ৰিভাৰ বেংকছ ইন দ্য মানস চেংচুৰী? মানস অভয়াৰণ্যৰ নদীৰ পাৰৰ বিষয়ে ৰাউণ্ট্ৰিয়ে কি কৈছিল? এনচাৰ, হি চেজ ডেট দ্য ৰিভাৰ্ছ ৱেৰ ফুল অফ মাছীৰ ফিছ। দ্য ৰিভাৰ বেংকছ ৱেৰ এ ফেভাৰিট স্পট ফৰ দ্য গভৰ্ণৰ্ছ ক্ৰিছমাছ কেম্পছ। তেওঁ কৈছে যে নদীবোৰ মহাহাল বা মাছীৰ মাছেৰে ভৰি আছিল। নদীৰ পাৰবোৰ গভৰ্ণৰৰ ক্ৰিছমাছ কেম্প পতাৰ বাবে প্ৰিয় ঠাই আছিল। 8 নম্বৰ প্ৰশ্ন, হোৱাই ডিড ৰাউণ্ট্ৰি ডিছলাইক দ্য ফৰেষ্ট বাংলো এট ৰাজাপাৰা? ৰাজাপাৰাৰ বন বিভাগৰ বঙলাটো ৰাউণ্ট্ৰিয়ে কিয় বেয়া পাইছিল? এনচাৰ, হি ডিছলাইকড ইট বিকজ বেটছ লিভড ইন দ্য ৰুফ ক্ৰিয়েটিং এ বেড স্মেল। এট ডাস্ক হিউজ ফ্ৰুট ইটিং বেটছ উড ফ্লাই আউট লুকিং লাইক ঘোচলি শ্বেপছ। তেওঁ এই বঙলাটো বেয়া পাইছিল কাৰণ বঙলাটোৰ ছালত বাদুলি বাস কৰিছিল আৰু তাৰ পৰা দুৰ্গন্ধ ওলাইছিল। সন্ধিয়া হ'লে ডাঙৰ ডাঙৰ বাদুলিবোৰে ওলাই আহিছিল যিবোৰ দেখিবলৈ ভূতৰ নিচিনা লাগিছিল। 9 নম্বৰ প্ৰশ্ন,
Why had no tapping taken place for some years in the rubber plantation near Kulsi? Kulsiৰ ওচৰৰ ৰবৰ বাগানখনত কিছু বছৰ ধৰি কিয় টেপিং বা ৰবৰ উলিওৱা কাম হোৱা নাছিল? Answer: Tapping had stopped because Indian rubber could not compete commercially with para rubber at that time. সেই সময়ত ভাৰতীয় ৰবৰে বাণিজ্যিকভাৱে para ৰবৰৰ সৈতে প্ৰতিযোগিতা কৰিব নোৱাৰাৰ বাবে টেপিং বন্ধ হৈ আছিল। 10 নম্বৰ প্ৰশ্ন, What did they have to do to get clean water in the camp? শিবিৰত পৰিষ্কাৰ পানী পাবলৈ তেওঁলোকে কি কৰিবলগীয়া হৈছিল? Answer: They had to dig for water in the sand. Since the water was muddy, they used alum to make it clean. তেওঁলোকে পানীৰ বাবে বালি খান্দিবলগীয়া হৈছিল। পানীখিনি বোকাযুক্ত হোৱাৰ বাবে ফিটকিৰি ব্যৱহাৰ কৰি পানীখিনি পৰিষ্কাৰ কৰিছিল। 11 নম্বৰ প্ৰশ্ন, What was the incident concerning roundtree and electric fencing? Roundtree আৰু বৈদ্যুতিক বেৰক লৈ হোৱা ঘটনাটো কি আছিল? Answer: Roundtree used electric fencing to protect saplings from deer. However, the deer simply jumped over it, making the fence unsuccessful. Roundtree পহুৰ পৰা পুলিবোৰ ৰক্ষা কৰিবলৈ বৈদ্যুতিক বেৰ ব্যৱহাৰ কৰিছিল, কিন্তু পহুবোৰে ইয়াৰ ওপৰেৰে জঁপিয়াই পাৰ হৈ গৈছিল, যাৰ ফলত এই প্ৰচেষ্টা বিফল হৈছিল। 12 নম্বৰ প্ৰশ্ন, How did the author regard the South Bank? লেখকে দক্ষিণ পাৰক কেনেধৰণৰ বুলি গণ্য কৰিছিল? Answer: The author found the South Bank more homely. It had low hills, valleys and forests that looked like English woodlands. লেখকে দক্ষিণ পাৰক উত্তৰ পাৰতকৈ অধিক আপোন বা ঘৰুৱা যেন অনুভৱ কৰিছিল। ইয়াত চাপৰ পাহাৰ, উপত্যকা আৰু ইংৰাজসকলৰ বননিৰ দৰে অৰণ্য আছিল। 13 নম্বৰ প্ৰশ্ন, What does Roundtree state about the large hill close to the bungalow at Rajapara? ৰাজাপাৰাৰ বঙলাৰ ওচৰত থকা ডাঙৰ বিলখনৰ বিষয়ে Roundtree কি কৈছে? Answer: He states that an earthquake created the hill by lowering the land. It was an airy place where dead tree skeletons still stood out of the water. তেওঁ কৈছে যে এটা ভূমিকম্পই মাটি তললৈ নমাই দি এই বিলখনৰ সৃষ্টি কৰিছিল। ই এক ভয়লগা ঠাই আছিল য'ত মৰা গছৰ জকাৰ দৰে অংশবোৰ পানীৰ ওপৰত ওলাই আহিছিল। প্ৰশ্ন নম্বৰ 14, How were crossings made over the river? নদীখনৰ ওপৰেৰে কেনেদৰে পাৰ হোৱা গৈছিল? Answer: In winter, bamboo bridges were used. In the rainy season, people used marboats, which were two boats joined together by a wooden platform. শীতকালত বাঁহৰ দলং ব্যৱহাৰ কৰা হৈছিল। বাৰিষা কালত মৰনাও ব্যৱহাৰ কৰা হৈছিল, যিখন এখন কাঠৰ প্লেটফৰ্মৰ দ্বাৰা দুখন নাও লগ লগাই বনোৱা হৈছিল। একেবাৰে শেষৰটো প্ৰশ্ন নম্বৰ 15, What kind of adjustment had to be made with regard to the safe crossing over in a marboat? মৰনাওত নিৰাপদে পাৰ হ'বৰ বাবে কেনেধৰণৰ সালসলনি কৰিবলগীয়া হৈছিল? Answer: Constant adjustments were needed because of the changing river levels. Also, special landing places or ghats had to be built at different heights on the bank. নদীৰ পানীৰ স্তৰ উঠানমা কৰাৰ বাবে সদায় সালসলনিৰ প্ৰয়োজন হৈছিল। লগতে নদীৰ পাৰত বিভিন্ন উচ্চতাত বিশেষ ঘাট নিৰ্মাণ কৰিবলগীয়া হৈছিল। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ভিডিঅ'টি ইমানখিনিতে শেষ হ'ল। পৰৱৰ্তী ভিডিঅ'সমূহৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। ধন্যবাদ।